ट्रेनिंग दिया হৈছে অনুদান দিয়া হৈছে এটা কাউন্সিলে 10,000 পৰিয়ালক 10,000 সেলফ হেল্প গ্রুপক ইতিমধ্যে 25,000 কৰি টকা দিয়া হৈছে 700 কে অধিক মন্দিৰত ধৰ্মীয় উপখনা বিলাকত 2,00,000 টকা আলাৰি সৰামৰ দ্বাৰা দিয়া হৈছে গতিকে আজি উন্নয়নৰ এটা জোৱাৰ শান্তি আহা লগে লগে এই অঞ্চলত আহিছে আপোনালোকে দেখিবলে পাইছে এটা সময়ত বৰ অনাগৰ কৰি আমি কোনবা এমপিক তো জিকাব পাৰিলো কিন্তু হেই এমপিয়ে কোনো ৰাস্তা দলং একো বনাব নোৱাৰিলে অৰুণোদয় দিব নোৱাৰিলে আজি অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়া আপোনালোকে দেখিবলে পাইছে এতিয়া অসমত অবতৰত বিহু পালন কৰে ৰাইজে লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টি ইউপিপিএল আৰু অসম গণ পৰিষদ দলৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে জয়ন্ত বসুমতাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে আজি মানসত বিটিআৰ প্ৰধান প্ৰমোদ বড়ো আৰু আমাৰ মন্ত্ৰীসভাৰ সদস্য কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি ৰঞ্জিত দাস ফণী তালুকদাৰ মানৱ ডেকাকে আদি কৰি আমি সকলোৱে জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ অভিযান চলালোঁ ৰাইজৰ যি উৎসাহ পাৰ ভঙা উৎসাহ আৰু ৰাইজৰ যি মনত আনন্দ সিয়ে প্ৰতিয়মান কৰে যে কোকৰাজাৰ লোকসভা আসনখনত ইউ পি পি এল দল বিপুল ভোটত বিজয়ী হ'ব মই ধুবুৰীত যোৱা নাই আৰু আমি ছিট ৱাইজ আলোচনা কৰাও ঠিক নহয় যি সমষ্টিত যাম তাৰে কথা পাতিম চক বি টি চিৰ ৰাজনীতি সুকীয়া নে সুকীয়া নহয় সেইটো ৰাইজে প্ৰমাণ কৰিব কিন্তু এইটো কথা ঠিক যে বি টি চি এটা স্বায়ত্তশাসিত অঞ্চল কিন্তু অসমৰ মুখ্যমন্ত্ৰী হিচাপে বি টি আৰৰ ৰাইজে মোক বহুত মৰম কৰে আৰু আজিৰ সভাখন যদি খাম্পা বৰগীয়াৰীয়ে চালেহেঁতেন তেতিয়াহ'লে তেওঁ বুজি পালেহেঁতেন যে ৰাইজে মোক কিমান মৰম আৰু আশীৰ্বাদ কৰে 50,000 এই বছৰত 1,00,000 দিয়াটো আমাৰ হৈ গ'ল 2,000 বাকী আছে এতিয়া আমি নতুনকৈ 50,000 চাকৰি দিম আৰু এইবাৰ চাকৰি দিওঁতে আমি এটা বিশেষ নীতি লৈছোঁ এখন ঘৰতে যাতে দুটা তিনিটা চাকৰি নহয় সেইকাৰণে যি পৰিয়ালত এটাও চাকৰি নাই তেনেকুৱা পৰিয়ালৰ সদস্যক আমি 10 নম্বৰ এক্সট্ৰা কৰি দিম চক ৰাইজেতো নামানে আপুনি 10 জন ৰাইজক ইয়াতে কথাটো সোধক ৰাইজে কি ক'ব যে এইখনেই চৰকাৰ য'ত দালাল শেষ হৈছে সুতখৰ নোহোৱা হৈছে ড্ৰাগছ বেপাৰী নোহোৱা হৈছে ৰাইজেতো প্ৰশংসাত গদগদ হৈ আছে এতিয়া আমি ৰাইজৰ কথাহে শুনিব লাগিব মানসত মই ইয়াত মেইন সমস্যাটো হ'ল ৰাস্তা ঘাট দলং তামোলপুৰত আহি থকাৰ কাৰণে বহুতবিলাক ৰাস্তা ঘাটৰ কাম হ'ল মানসতো মই আহিম ইলেকশ্যনৰ পিছত পূজাৰ আগে পিছে ইয়াৰ যিখিনি ৰাস্তা ঘাটৰ সমস্যা আছে এইখিনি মই সমাধান কৰি দিম মইতো আজি প্ৰথম কেম্পেইন কৰিছোঁ কিন্তু আমাৰ চিত্তুৰ যিটো জনগাঁথনি জনগাঁথনিটো চাই মই ভাবোঁ যে 3,00,000 ভোটত আমি জিকিম কণ্টেষ্ট ডেফিনেটলি বি পি এফ আৰু কংগ্ৰেছৰ লগত হ'ব কোন ছেকেণ্ড আৰু থাৰ্ড হয় এইটো ক'ব পৰা দিগদাৰী সংখ্যালঘু ৰাইজেতো আমাক ভোট দিবৰ কাৰণে ওলাই আহিছে কিন্তু এবাৰতেতো আৰু 100% নহয় লাহে লাহে হ'ব গতিকে আমি 100% আশা কৰা নাই কিন্তু 50% এইবাৰ ৰাইজে যি ছিটত ভোট হৈ গ'ল 50% এইবাৰ বিজেপিক ভোট দিছে আৰু আমাৰ লগত যে আৰু এসোপা গগৈ আছে তৰংগ গগৈ পবিত্ৰ মাৰ্ঘেৰিতা তপন গগৈ আমাৰ ফালে যে গগৈ বেছি আছে সমস্যাটো সেইটোহে বাক্সাত মোৰ এদিন দুদিন ৰাতি কোকৰাজাৰ লোকসভাত আছোঁ কিন্তু ক'ত থাকে প্ৰমোদ বড়োৱে জানিব থাৰ্ড ফেজত 4খন ছিট আছে 3খনটোতো আমি জিকিমেই আৰু 1খনত প্ৰতিদ্বন্দ্বিতা হ'ব